অভয়, তই কচোন ডাঙৰ হৈ তই কি হবি? বহুত আহিল বহুত গ'ল, কিন্তু এই বিয়া সদায় বিয়াহে। ছয় বছৰে মনত মাত্ৰ এটা আশা লৈ জীয়াইছিল, এদিন ঠিক লগ পাম আৰু চব ঠিক হ'ব। তাৰ আগলৈকে মোৰ মনত মাত্ৰ এটা নামেই আছিল, কাপ্পিয়া। সাধুৱে টিকুচি মুচি বুকুতে পাতি পাৰি কুঁৱলীৰ ছবিখন সামৰি জেনি তেনি যায় কেনি স্মৃতিৰে ৰং খানি মিচিকি হাঁহিৰে আৱৰি কাপোৰ কানি ভালকে পিন্ধিলে হিৰো হৈ নাযায়। আৰে বেটাৰ ঘৰত নাই বাচন বৰ্তন, সি হবলৈ যায় আকৌ অমিতাভ বচ্চন। ছিলেকশ্যন ভুল হৈছে আপোনাৰ। তোৰ লগত বৰ কোনো সম্পৰ্ক নাই, মোৰ এটাই ল'ৰা, সি হ'ল বিজয়। সিদিনা কি হৈছিল এবাৰতো শুনা তুমি। সেই ঘটনাটো হৈ যোৱাৰ পাছত গোটেই ঘৰখনে শেষ হৈ গ'ল। নাজানো কিয় মই তোমাৰ চকুত মই মোৰ মাক বিচাৰি পাওঁ।